Hello everyone, class 12 for first unit start কৰিবলৈ গৈছো liquid solutions. Liquid solutions বুলি ক'লে ইয়াত কি আহিব? ইয়াত আহিব solute আৰু কি আহিব solvent. Solute আৰু solvent mix কৰিলে আমি কি পাম? Solute আৰু solvent mix কৰিলে আমি কি পাই যাম? আমি পাম solution. The solution কি হয়? Solution হৈছে এটা homogeneous mixture. Homogeneous mixtures of two or more components. So যেতিয়া আমি two বা two কে বেছি components বুলি কৈছো যেনে solute এটা component হ'ব solvent এটা component হ'ব solute solvent লগ কৰিলে আমি কি পাম solution পাম homogeneous mixtures homogeneous wordটোৰ meaning কি homogeneous homo means same phase means state geneous means state or phase তাহলে ইয়াতে স্টেট টু একে থাকিব স্টেট অফ ম্যাটার যোনটো থাকে বা ফেজ টু সেম থাকিব ফৰ এক্সাম্পল সল্টক যদি আমি পানীৰ লগত যদি মিক্স কৰো সল্ট প্লাস ওয়াটাৰ এটা কি হ'ব তুমি এটা কন্টেইনাৰ লৈছা কন্টেইনাৰত তুমি পানী লৈ লৈছা পানী তুমি কি ঢালি দিলা নিমখ ঢালি দিলা তো পানী নিমখখিনি ঢলাৰ পিছত কি হ'ব নিমখৰ পাৰ্টিকলছ বিলাক পানীৰ লগত মিক্স হৈ যাব একবাৰ নিমখৰ পানীখিনি পাৰ্টিকলছ বিলাক পানীৰ লগত যদি মিক্স হৈ যায় তেতিয়া আমি নিমখখিনি পানীৰ পৰা সেপাৰেট কৰিব নোৱাৰো ইভাপোৰেচন কৰি সেপাৰেট কৰিব পাৰো সেইটো বেলেগ কথা এটা পানীৰ পৰা তুমি নিমখখিনি সেপাৰেট কৰিব নোৱাৰা এই বস্তুবিলাকক আমি কি বুলি কওঁ হোমোজেনিয়াছ মিক্সচাৰ বুলি কওঁ ইয়াত এটা কমপ্লিটলি লিকুইড ষ্টেটত গুচি যায় বা এনেকুৱা হ'ব পাৰে যে তুমি সুগাৰ লৈছা সুগাৰৰ লগত যদি পানী দি দিয়া চেনি আৰু পানী মিক্স কৰাৰ পিছত একবাৰ চেনিটো পানী যদি মিক্স হৈ যায় তুমি চেনিটো পানী পৰা উলিয়াব নোৱাৰা হেইবোৰক আমি কি বুলি কওঁ মানে হোমোজেনিয়াছ মিক্সচাৰ বুলি কওঁ এয়াৰ ইজ অলসো হোমোজেনিয়াছ মিক্সচাৰ বৰ্তমান আমাৰ এইবিলাক সব এয়াৰ হয় নে নহয় এয়াৰ পাৰ্টিকলছটো মই ক'ব নোৱাৰো যে ইয়াৰ মই অক্সিজেনটো লৈ আনিলো নাইট্ৰজেনটো লৈ আনিলো হিলিয়ামটো লৈ আনিলো নোৱাৰো মই উশাহ লৈ আছো মই যেতিয়া লৈছো মই নাইট্ৰজেনো লৈছো তাত অক্সিজেনো লৈ আছো কাৰ্বন ডাই অক্সাইড সব উশাহ লৈছো এৰি যেতিয়া দিছো কাৰ্বন ডাই অক্সাইড এৰি দি আছো তো ইয়াৰ পৰা মই পাৰ্টিকুলাৰ বোলে অক্সিজেনটো শুনি লওঁ বোলে নহয় মই নাইট্ৰজেনটো নালাগে নাইট্ৰজেনটো নহু এইটো কৰিব নোৱাৰো মই স্লোলি সব ল'ব লাগিব কাৰণ ইটস এ হোমোজেনিয়াছ মিক্সচাৰ্ছ মই সেপাৰেট কৰিব নোৱাৰো সো হিয়াৰ ইজ অলসো এন এক্সাম্পল অফ হোমোজেনিয়াছ মিক্সচাৰ্ছ ওকে তো আমাৰ যেতিয়া আমি সলিউশনছ বুলি কওঁ সলিউশনছৰ আমি টাইপছ যদি চাওঁ সলিউশনৰ টাইপছ আমাৰ কি কি থাকিব কিছুমান থাকিব আমাৰ লিকুইড সলিউশন কিছুমান থাকিব আমাৰ গ্যাসিয়াছ সলিউশন আৰু কিছুমান আমাৰ থাকিব সলিড সলিউশন লিকুইড সলিউশনছ বুলি ক'লে কি হ'ব তাৰ যোনটো সলভেন্ট থাকিব সলভেন্ট মানে লিকুইড হ'ব লাগিব গ্যাসিয়াছ সলিউশন বুলি ক'লে যোনটো সলভেন্ট থাকিব সলভেন্ট মানে গ্যাস থাকিব and solid solutions বুলি ক'লে তাৰ যোনটো সলভেন্ট মানে সলিড থাকে ঠিক আছে যেনে ফৰ এক্সাম্পল চোৱা লিকুইড এটা আমি লিকুইড সলিউশন বুলি কৈ আছো ইয়াৰ এক্সাম্পল তোমালোকে কি ল'ব পাৰা যে নিমখৰ লগত আমি পানী ওয়াটাৰ মিক্স কৰি দিছো তেতিয়া আমি কি পাম লিকুইড সলিউশন পাম তো পানী ললো পানীত মই নিমখ দি দিলো তো এইটো কমপ্লিট এটা লিকুইড সলিউশন থাকিব ন গ্যাসিয়াছ সলিউশন সাপোজ গ্যাস আমি গ্যাসৰ এক্সাম্পল কি ল'ব পাৰো যেনে তোমাৰ এয়াৰ তোমাৰ অলৰেডি ইয়াত নাইট্ৰজেন আমাৰ বায়ুমণ্ডলত আমাৰ অলৰেডি নাইট্ৰজেন আছে তাতে অকনমান তোমাৰ কাৰ্বন ডাই অক্সাইড আহিব আমি কাৰ্বন ডাই অক্সাইড এৰি দি আছো বা অক্সিজেন আহিব পাৰে সো এই গুটেটো মিলি পেলাই এটা গ্যাসিয়াছ সলিউশন হৈছে সো গ্যাসিয়াছ সলিউশন হ'লে আমাৰ এটমস্ফিয়াৰিক এয়াৰ হ'ব পাৰে সলিড সলিউশনছৰ এক্সাম্পল কি হ'ব পাৰে এলয় এলয়ছ বিলাকত আমি কি কৰো এটা মেটাল ললো আৰু এটা মেটাল ললো দুইটা গৰম কৰিলো গৰম কৰাৰ লগে লগে এটা লিকুইড ফেজত গৈছে তাৰপিছত যেতিয়া ঠাণ্ডা হ'বলৈ দিলো দুইটা মেটাল লগ লাগি গ'ল সো সলিড সলিউশনৰ এক্সাম্পল কি হ'ব পাৰে এলয়ছ বৰ্তমান আমাৰ চেপ্টাৰটোৰ নাম হৈছে কি লিকুইড সলিউশন সো সেইকাৰণে লিকুইড সলিউশন যেটো চেপ্টাৰটোৰ নাম দিয়া আছে আমাৰ সলভেন্টটো কি হ'ব সলভেন্টটো হ'লে লিকুইড ষ্টেটত থাকিব সলিডটো কি ল'ব পাৰো সলিডটো আমি গ্যাসটো ল'ব পাৰো লিকুইডো ল'ব পাৰো বা কিবা সলিড ফৰ্মো ল'ব পাৰো
solute কোনটো হয় যোনটো সদায় কম এমাউন্টত থাকে solute is always present in small quantity but solvent is always present in larger quantity তো solute solvent মিলি পেলাই কি হ'ব সলিউশন হ'ব তো বৰ্তমান সাপোজ আমি কেইটামান ফৰ্মুলা চাবলৈ বিচাৰিছো ফৰ্মুলা কেইটাৰ ভিতৰত আমাৰ ইম্পৰ্টেন্ট ফৰ্মুলা কি কি আহিব আমাৰ ইম্পৰ্টেন্ট ফৰ্মুলা আহিব মোলাৰিটি তাৰপিছত আহিব মোলাৰিটি তাৰপিছত আহিব মোল ফ্ৰেকশন তাৰপিছত আহিব পাৰ্চেন্টেজ এইকেইটা আমাৰ বহুত ইম্পৰ্টেন্ট ফৰ্মুলা মোলাৰিটি মোলাৰিটি মোল ফ্ৰেকশন এন্ড পাৰ্চেন্টেজ সো আমি এই ফৰ্মুলাখিনি ডিসকাস কৰিব লাগিব এতিয়া প্ৰথমতে আমি কি চাম ফৰ্মুলাখিনি নাম্বাৰ অফ মোলস তো ফৰ্মুলাবিলাকত সবতছে প্ৰথমতে আমি চাব লাগে সদায় নাম্বাৰ অফ মোলস সো নাম্বাৰ অফ মোলস কি হয় Number of moles is a given weight divided by molar mass. Chemistry আমি সব বস্তু কিহত জুকিব লাগে মানে নাম্বাৰ অফ মোলস জুকিব লাগে কিয় নাম্বাৰ অফ মোলস জুকিব লাগে কাৰণটো কি হয় যে ইয়াতে সাবস্টেন্স বিলাক বেলেগ বেলেগ বস্তু দি they are made up of different substances মানে বেলেগ বেলেগ বস্তু দি তৈয়াৰ হৈছে এটা তুমি যদি লোহা আৰু কাঠ লৈ লোৱা লোহা আৰু কাঠক আমি কম্পেয়াৰ কৰিব নোৱাৰো যেনেকৈ লোহা আৰু কাঠক কম্পেয়াৰ কৰিব নোৱাৰো তাহাঁতৰ ওয়েট বেলেগ বেলেগ হ'ব ডেন্সিটি বেলেগ বেলেগ হ'ব ভলিউম বেলেগ বেলেগ হ'ব তাহাঁতৰ আমি সেইকাৰণে নাম্বাৰ অফ পাৰ্টিকলছ দ্যাট ইজ নাম্বাৰ অফ মলিকিউলছ বা নাম্বাৰ অফ এটমছ হ'ব লাগে এণ্ড সেইটো কাৰণে আমি কি আনিবলৈ লগা হৈছে নাম্বাৰ অফ মোলছ দ্যাট ইজ মোল কনচেপ্ট মোল কনচেপ্টৰ মতে যদি 1 মোল আমি যদি লৈ লওঁ 1 মোল মানে কি 1 মোল মানে আছে ইট কন্টেইনছ এভোগাড্ৰোছ নাম্বাৰ অফ পাৰ্টিকলছ এভোগাড্ৰোছ নাম্বাৰ মানে 6.022 into 10 to the power 23 number of particles এটো হৈছে 1 ঠিক আছে আচ্ছা তো এতিয়া বৰ্তমান আমি সাবস্টেন্স বিলাকৰ সদায় গিভেন ওয়েট দিয়া থাকিব আৰু সেই গিভেন ওয়েটৰ পৰা আমি কি কৰিব লাগিব তাহাঁতৰ নাম্বাৰ অফ মোলস উলিয়াব সো নাম্বাৰ অফ মোলস ফৰ্মুলা কি গিভেন ওয়েট ডিভাইডেড বাই মলিকুলাৰ মাছ এতিয়া আমি নাম্বাৰ অফ মোলস পাই গলো ঠিক আছে ইয়াতে নাম গিভেন ওয়েট বাই মোলাৰ মাছ পালো এতিয়া আমি মোলাৰিটি ফৰ্মুলা লৈ আহিছো মোলাৰিটি কি হৈছে ক্যাপিটাল M তো মোলাৰিটি ফৰ্মুলাটো কি হ'ব মোলাৰিটি ফৰ্মুলাটো যদি আমি চাওঁ আমি কি লিখিম নাম্বাৰ অফ মোলস অফ সলিউট ডিভাইডেড বাই ভলিউম অফ সলিউশন ইন লিটার্স তো আমি কি লৈছিলো আমি সলিউট ললো সলভেন্ট ললো লৈ পেলাই কি বনাই দিছিলো এটা সলিউশন বনাইছিলো হয় না আমি সলিউট লৈছিলো সলভেন্ট লৈছিলো মিলাই পেলাই আমি কি বনাইছিলো এটা সলিউশন বনাইছিলো তো বৰ্তমান যেটা মোলাৰিটি বিলাকত কলে মোলাৰিটিত আমি কি লৈছো এই যে সলিউট থাকিব তাৰ কিবা এটা ওজন দ্যাট ইজ মাস বা ওয়েট দিয়া থাকিব সেই যদি গিভেন ওয়েট বা মাস দিয়া থাকিব তাক যদি মোলাৰ মাস যদি ডিভাইড কৰিলো তেনেহলে আমি কি পাইছা নাম্বাৰ অফ মোলস তো সলিউটৰ যদি মোলাৰ মাস দি ডিভাইড কৰি দিয়া হয় মাসক তেনেহলে আমি কি পাম আমি এটা পাই যাম নাম্বাৰ অফ মোলস মানে তো যোনটো সলিউট দিয়া আছে সলিউটৰ মাস দিয়া থাকিব আৰু সেই মাসক আমি তাৰে মোলাৰ মাস দি ডিভাইড কৰিলে আমি তাৰ নাম্বাৰ অফ মোলস পাই যাম যোনটো সলভেন্ট আছে সলভেন্টটো আমাৰ সদায় লিকুইডত থাকিব যেনেকৈ চেপ্টাৰটোৰ নামে কি দিছে লিকুইড সলিউশনস আমি সদায় লিকুইড সলিউশনস স্টাডি কৰিব লাগে এন্ড সলভেন্ট ইজ অলৱেজ বি ইন দা লিকুইড সলভেন্টটো যদি তোমাৰ সদায় লিকুইডত থাকে তেনেহলে সলভেন্টটো কি পাবা সলভেন্টৰ এটা ভলিউম পাবা হয় না ভলিউম থাকিব আৰু সলভেন্টৰ যোনটো ভলিউম তুমি এটা গ্লাস লৈছা সেই গ্লাসটো ইউ আৰ টেকিং 1 লিটাৰ ওয়াটাৰ আমি পানী লৈছো পানীত মই কি ঢালি আছো পানীত মই নিমখ সল্ট ঢালি আছো মই যিমানে নিমখ নাঢালো সল্ট দ্যাট মিন্স সলিউট ঢালি আছো পানী দ্যাট ইজ সলভেন্ট মই যেতিয়া নিমখ ইয়াতে ঢালি যেতিয়া নিমখ ইয়াতে মিক্স হৈ যাব তেতিয়া এইটো আৰু 1 লিটাৰ পানী নাথাকে এইটো কি হৈ যাব এইটো সলিউশন হৈ যাব 1 লিটাৰ সলিউশন হৈ যাব ভলিউম বাঢ়ে নেকি না ভলিউম কিটা নাপায় তুমি নিমখ ঢালা চেনি ঢালা সলিড সাবস্টেন্স যদি দি থাকা given that solid substance issue
volume will never decrease. এটা আমি স্কুলত আগতে কেনেকৈ কৰিছিলোঁ যে ৱাটাৰ মলিকিউলৰ মাজত কিছুমান সৰু সৰু গেপছ থাকে, সেই গেপবিলাকত এই সল্ট পাৰ্টিকলবোৰ সোমাই যায়। চ' ভলিউম কেতিয়াও নাবাঢ়ে। 1 লিটাৰ তুমি যদি সলভেণ্ট লৈ লোৱা, নিমখ ঢালি দিয়াৰ পিছত সেইটোৱে হৈ যাব সলিউশ্যনৰ ভলিউম। চ' সলভেণ্টৰ ভলিউম এণ্ড সলিউশ্যনৰ ভলিউম দুইটা চেম। ঠিক আছে? তো বৰ্তমান আমি সলিউটৰ কি পাম, নাম্বাৰ অফ মোলছ পাম, আৰু সলিউশ্যনৰ ভলিউম আৰু সলভেণ্টৰ ভলিউম একেই। তো সেইকাৰণে আমি যোনটো এটা সলভেণ্টৰে ভলিউম থাকে সেইটোকে সলিউশ্যনৰ ভলিউম কনসিডাৰ কৰিম। ভলিউম অফ সলিউশ্যন ইজ লিটাৰ্স। তো মোলাৰিটি একচুয়ালি মিনিংটো কি? একচুয়াল মিনিংটো কি হয় মোলাৰিটি? সাপোজ এটা মোৰ লগত কোল্ড ড্ৰিংকস আছে, ঠিক আছে, এইটো কোল্ড ড্ৰিংকস আছে। এই কোল্ড ড্ৰিংকসৰ যোনটো এইটো ভাবি লওঁ এইটো সলিউট, ঠিক আছে, এইটো কমপ্লিটলি পিয়ৰ সলিউট। মই এইটো টেষ্ট কৰি চাম, টেষ্টটো বহুত মিঠা হৈ আছে। মই কি ল'লো, মই পানী ল'লো। মই এটা পানী লৈছোঁ, দিছ ইজ মাই সলভেণ্ট। সলভেণ্টত মই কি কৰিম এতিয়া, সাপোজ সলভেণ্টত মই অলপমান সলিউট দি দিলোঁ। দেখিলা চাগে অলপমান কালাৰটো ব্ৰাউনিছ কালাৰ হৈ গ'ল। তো মই এইটো টেষ্টটো কৰি চাম, ইমান এটা মিঠা অহা নাই। ইয়াত যিমান মিঠা আছিলে ইয়াত ইমান মিঠা অহা নাই। সলভেণ্ট সলিউশ্যন বনালোঁ, মই ইয়াতে নাম্বাৰ অফ মোলছ অফ সলিউট আকৌ এড কৰিম, ঠিক আছে, আৰু এড কৰিম। দেখিছানে কালাৰটো আৰু অলপ ডাৰ্ক হৈছে। এতিয়া যদি মই অলপ টেষ্ট কৰি চাওঁ, অলপ অলপ মিঠা মিঠা টেষ্ট এটা আহিছে। মই আৰু অলপমান এড কৰিম, সলিউট হয়, এইটো সলিউট, কোল্ড ড্ৰিংকছটো সলিউট হয়, এইটো কিন্তু সলভেণ্ট ভাবিলোঁ, আৰু মই এড কৰিম, গোটেইখিনি ঢালি দিম। সেইকাৰণে কালাৰটো পুৰা ডাৰ্ক হৈ গ'ল। এতিয়া যদি মই টেষ্টটো কৰোঁ, পুৰা মিঠা মিঠা আহি গৈছে, বহুতখিনি টেষ্ট আহি গৈছে। তো মোলাৰিটি ইজ দ্য মেজাৰ অফ নাম্বাৰ অফ মোলছ অফ সলিউট প্ৰেজেণ্ট পাৰ লিটাৰ অফ দ্য সলিউশ্যন। মই এটা কণ্টেইনাৰ লৈছোঁ, কণ্টেইনাৰত মই 1 লিটাৰ পানী লৈছোঁ। এই 1 লিটাৰ পানীত মই কি দি দিলোঁ, মই নিমখ দিছোঁ। তাকো কিমান দিছোঁ, 1 স্পুন সল্ট। 1 চামুচ নিমখ দিলে যোনটো আমাৰ সলিউট হ'ব, ইয়াতে 1 চামুচ নিমখ দিলে ইয়াত নিমখৰ টেষ্ট ইমান বেছি নাহে। কিন্তু মই যদি ইয়াতে 1 স্পুন সল্টৰ জেগাত যদি মই 20 স্পুন সল্ট দি দিওঁ, তেনেহ'লে টেষ্টটো বহুত বেছি হ'ব। যেনেকৈ মই প্ৰথমতে পানীত কোল্ড ড্ৰিংকছ অলপমান দিওঁতে টেষ্টটো বেছি অহা নাছিলে, সেই একেখিনি পানী যেতিয়া মই কোল্ড ড্ৰিংকছ বেছিকৈ দিলোঁ, তেতিয়া কোল্ড ড্ৰিংকছৰ টেষ্টটো পূৰা আহি গৈছে। সেই বস্তুটোৱে মই ইয়াতে ক'ব বিচাৰিছোঁ। এতিয়া ইয়াতে কি হৈ আছে যে তুমি 1 চামুচ নিমখ ল'লে টেষ্টটো অহা নাই, 20 স্পুন সল্ট দিলে নিমখটো পূৰা আহি গৈছে। সেই বস্তুটোকে আমি মোলাৰিটি বা কনচেন্ট্ৰেশ্যন বুলি ক'ব পাৰোঁ। প্ৰথমতে 1 স্পুন সল্ট দিওঁতে টেষ্টটো কম আছিলে, চ' আমি কি ক'ম যে মোলাৰিটি বা কনচেন্ট্ৰেশ্যনটো আমি ল' বুলি ক'ম, মোলাৰিটি অফ কনচেন্ট্ৰেশ্যনটো ল' বুলি ক'ম। কিন্তু যেতিয়া মই 20 স্পুন সল্ট দি দিলোঁ, তেতিয়া মই কি ক'ব পাৰোঁ যে মোলাৰিটি বা কনচেন্ট্ৰেশ্যনটো মই ভেৰি হাই বুলি ক'ব পাৰোঁ। চ' মোলাৰিটিৰ ফৰ্মুলাটো যদি তোমালোকে চোৱা, মোলাৰিটিৰ ফৰ্মুলাটো কি দিয়া আছে, মোলাৰিটিৰ ফৰ্মুলাটো চোৱা, ইয়াত কি লিখিছে আমি, নাম্বাৰ অফ মোলছ অফ সলিউট ডিভাইডেড বাই ভলিউম অফ সলিউশ্যন ইন লিটাৰ্স। তো সলিউট তুমি কিমান দিবা, তুমি সলিউট কিমান দিবা, সলিউট তুমি সলভেণ্টত কিমান দিবা, যিমানে সলিউট ঢালি ঢালি গৈ থাকিবা, তো মোলাৰিটিৰ ভেলুটো বাঢ়ি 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 গৈ থাকিব। গম পাইছা নে? তুমি যিমানে সলিউটৰ এমাউণ্টটো বঢ়াই বঢ়াই গৈ থাকিবা, পানীত যিমানে নিমখ ঢালি থাকিবা, নিমখৰ টেষ্টটো বাঢ়ি বাঢ়ি গৈ থাকিব, মোলাৰিটিটো বাঢ়ি বাঢ়ি গৈ থাকিব, হয়নে? তো সলিউট বঢ়াই আছা মানে মোলাৰিটি মানে তুমি বঢ়াই আছা। কিন্তু যদি ভলিউমটো আমি চাওঁ, ভলিউমটোৰ মোলাৰিটি ইয়াৰ ইনভাৰ্সলি প্ৰপৰ্শনেল। যদি ভলিউমৰ মোলাৰিটি চাওঁ, দুইটা ইনভাৰ্সলি প্ৰপৰ্শনেল, হয়নে নহয়? লেটস সে this is a solution, মানে এটা সলিউশন। কালাৰ দেখিছা কেনেকুৱা ডাৰ্কিশ কালাৰ হৈ আছে। যেতিয়া মই ইয়াত পানী দিম মানে কি ভলিউমটো বঢ়াম, চাওঁ ভলিউম বাঢ়ি বাঢ়ি গৈছে, কালাৰটো লাইট হৈ গ'ল নে নাই, এইজনে কালাৰটো লাইট হৈ গ'ল। যদি এটা ডাৰ্ক ব্ৰাউন কালাৰ আছিলে, কালাৰটো লাইট হৈ গ'ল। তো ইয়াৰ পৰা কি বুজি পালো, ইয়াৰ পৰা আমি কি বুজি পালো, ইয়াৰ পৰা আমি এইটো গম পালো যে তুমি যদি ভলিউমটো যদি বঢ়োৱা, volume molarity they are inversely proportional. Molarity of the solution is decrease.
ওকে সো গম পাই গ'ল মোলাৰিটি মানে কি ঠিক আছে নেক্সট চাবা নেক্সট আমি পঢ়িম মোলাৰিটি Number 3 formula will be molality. Molality small m. Molality ki hobo? Number of moles of solute divided by mass of solvent in kilograms, that is kg. আগতে আমি সলভেন্টৰ ভলিউম লৈছিলো সলভেন্টৰ ভলিউমকে সলিউশনৰ ভলিউম বুলি কৈ দিছিলো এইবাৰ আমি কি লম এবাৰ আমি সলভেন্টৰ মাস লৈ এবাৰ আমি সলভেন্টৰ মাস ঠিক আছে আগৰবাৰ সলিউশন ইন লিটাৰছ আছিল এবাৰ সলভেন্ট ইন কেজি এবাৰ আমি কি ল'ব লাগিব সলভেন্টৰ মাস ল'ব লাগিব এইটো কয় মলাৰিটি মলাৰিটি আৰু মোলাৰিটি আৰু মোলাৰিটি মোলাৰিটি কি আছিল number of moles divided by volume ইয়াত কি হ'ব number of moles divided by mass এই যেটো ভলিউম হয় আইডিয়াল কেস ইকুয়েশন যদি চাও PV nRT টেম্পারেচার T মানে যে টেম্পারেচার লগত ভলিউমটো সদায় প্ৰপৰ্শনাল থাকে ইন কেস তোমাৰ যদি টেম্পারেচাৰটো যদি বাঢ়ে টেম্পারেচার যদি বাঢ়ি যায় লগে কি হৈ যাব ভলিউম কি হ'ব ভলিউমও বাঢ়িব সো এইকাৰণে এই ভলিউমটো বাঢ়ি যাব এন্ড ইন কেস ভলিউমটো যদি বাঢ়ে মোলাৰিটি কমি যাব কিন্তু মাস সদায় ফিক্স মোলাৰিটিৰ ক্ষেত্ৰত আমি মাস অফ সলভেন্ট লৈছো মাসৰ ভ্যালুটো সদায় ফিক্স মাস কিতেও বাঢ়িব নোৱাৰে মাস কিতেও কমিব নোৱাৰে মাস অলৱেজ ফিক্স ল অফ কনজাৰ্ভেশ্যন অফ মাস can neither be created nor destroyed so টেম্পারেচার বাঢ়ক টেম্পারেচার কমক মাসত কোনো ধৰণৰ চেঞ্জেস হ'ব কিতেও নোৱাৰে মানে টেম্পারেচার তুমি বঢ়োৱা টেম্পারেচার তুমি কমাই দিয়া মাসত কোনো ধৰণৰ চেঞ্জেস হ'ব নোৱাৰে so এইখিনি আছিল মোলাৰিটি আৰু মোলাৰিটি ঠিক আছে থ্যাংক ইউ